আজি মই বক বিধানসভা সভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে আমাৰ যিটো আমাৰ মিত্ৰজোঁট আছে অসম গণ পৰিষদ আৰু বিজেপি আৰু ইউ পি পি এল আৰু ৰাভা সংযুক্ত সংগ্ৰাম সমিতি এই চাৰিটা দলৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে মোক প্ৰাৰ্থিত্ব আগবঢ়াইছে আৰু তেনেক্ষেত্ৰত আজি মই মনোনয়ন পত্ৰ দাখিল কৰিবলৈ মই গুৱাহাটীলৈকে গৈ আছোঁ দলে বোলে আমাৰ দলীয় কৰ্মকৰ্তাসকল ৰাইজক লগত লৈ পেলাই আৰু আমি নিশ্চিতভাৱে ক'ব পাৰোঁ এইবাৰ আমি আসনখন আমি দখল কৰিব পাৰিম আৰু কোনো সন্দেহ নাই কাৰণ টিকেট প্ৰদান কৰাৰ পিছত আমাৰ লগত যিমানখিনি ৰাইজৰ ব্যক্তি যোগাযোগ কৰিছে বা সংযোগ হৈছে তেনেক্ষেত্ৰত আমি মই জয়যুক্ত হ'ব পাৰিম বুলি আশা কৰিছোঁ আৰু জয় নিশ্চিত।